সকলোকে নমস্কাৰ। মই প্ৰিয়াংকুল চৌধুৰী। গুৱাহাটী ইউনিভাৰ্চিটিৰ ইনটেক কেপাচিটি অফ ভেৰিয়াছ ডিপাৰ্টমেণ্ট অফ জিঅ' মানে গুৱাহাটী ইউনিভাৰ্চিটিয়ে আসনৰ সংখ্যা বঢ়াই দিছে। গতিকে গোটেইকেইটা ডিপাৰ্টমেণ্টৰ নাম লোৱাটো ভিডিঅ'ত দীঘলীয়া হৈ যাব, গতিকে আপোনালোকে নিজে নিজে চাব। ইয়াতে চাওক, অলপ বুজি যাব। আৰবিক ডিপাৰ্টমেণ্টৰ এক্সিষ্টিং ছিট আছিল 60টা, এতিয়া টোটেল এডিশ্যনেল ছিট দিয়া নাই, 60টাই আছে। অ'কে, আসামিজ ডিপাৰ্টমেণ্টৰ 88 আছিল, তাৰপিছত 88 হ'ল। বেংগলী ডিপাৰ্টমেণ্টৰ চাওক, 48 আছিল, 7টা ছিট বঢ়াই দিছে, 55 হৈ গ'ল। বড়ো ডিপাৰ্টমেণ্টৰ 48 আছিল, ছিট কেপাচিটি বঢ়োৱা নাই, 48 আছে। কিছুমান ডিপাৰ্টমেণ্টৰ একে আছে। এডুকেশ্যনৰ আছিল 54, 6টা ছিট বঢ়াই দিছে, 60টা ছিট হৈ গৈছে। তাৰপিছত হিন্দী ডিপাৰ্টমেণ্টৰ যদি চাওক, বঢ়াই দিয়া নাই। লাইব্ৰেৰী এণ্ড ইনফৰ্মেশ্যন ছায়েন্স 30টা আছিল, 5টা ছিট বঢ়াই দিছে, 35টা হৈছে। অ'কে, পলিটিকেল ছায়েন্স ডিপাৰ্টমেণ্টৰ 75 আছিল, 75 হৈ আছে। সংস্কৃতৰ চাব পাৰে, ইয়াতে আপোনালোকে চাব পাৰে, সংস্কৃতৰ 7টা ছিট বঢ়াইছে, 80 হৈছে। এনেকৈ চাব পাৰে আপোনালোকে PDFটোত। গতিকে এনেকৈ মই এবাৰ দেখাই দিছোঁ ওপৰৰ পৰা, ভিডিঅ' বেছি দীঘলীয়া হৈ যাব, আপোনালোকে পাউজ কৰি কৰি চাব, ঠিক আছে। ইয়াতে ডিপাৰ্টমেণ্টৰ নাম লিখা আছে, বায়'টেকনলজি, ঠিক আছে, 2টা ছিট বঢ়াই দিছে ইয়াৰ। কম্পিউটাৰ ছায়েন্স 23টা আছিল, 7টা বঢ়াই দিছে, 30টা হৈছে। গতিকে এনেকৈ চাব পাৰিব আপোনালোকে। ফেকাল্টি অফ ল, ল ডিপাৰ্টমেণ্টৰ 40টা আছিল, 10টা বঢ়াই দিছে, 50টা ছিট হৈছে। বিজনেছ এডমিনিষ্ট্ৰেশ্যন তাৰে নাই হোৱা নাই, 60টা ছিটেই আছে। কমাৰ্চ ডিপাৰ্টমেণ্টৰ 5টা ছিট বঢ়াই দিছে, গতিকে এনেকৈ চাব পাৰে আপোনালোকে। অ'কে, গতিকে সকলোখিনি মই দেখাই দিলোঁ। গতিকে ভিডিঅ'টো চোৱাৰ বাবে বহুত বহুত ধন্যবাদ। এই ভিডিঅ'টো আপোনালোকে শ্বেয়াৰ কৰিব। থেংক ইউ ছ' মাছ ফৰ ৱাচিং দিছ ভিডিঅ'।